নলবাৰীৰ এগৰাকী অন্ধ যুৱক জুবিন গাৰ্গৰ বহু গীত মুখস্থ দুই চকুৰে নেদেখা লতিফুলৰ জুবিনৰ লগত একেখন মঞ্চত গান গোৱাৰ হেঁপাহ লতিফুলৰ নলবাৰী জিলাৰ খগ্ৰাপাৰা ৰাজচক্ৰৰ অন্তৰ্গত নাৰপাৰা গাঁৱৰ এগৰাকী শাৰীৰিকভাৱে অক্ষম প্ৰতিভাৱান যুৱক লতিফুল বসন্তজনিত কাৰণত জন্মৰ 15 দিন পিছৰে পৰাই দুই চকুৰে নেদেখা হৈ পৰিছিল লতিফুলে পৰিয়ালে বিভিন্ন ঠাইত চিকিৎসা কৰিছিল কিন্তু লতিফুলে হেৰুৱা চকুযুৰি পুনৰ ঘূৰাই নাপালে দুই চকুৰে নেদেখা লতিফুলে সৰুৰে পৰাই গীত গাই ভাল পায় আহে বা নাহে ঘুমতি আহে বা ৰাতি সপোনকে লৈ থাকে বা নাথাকে খাউনৰে ঢল তুমি মৰমৰে নৈ দুপাখি মেলি কমিৰে আহি দিয়ে বাণী দিয়ে ফাগুনৰে খবৰ তুমি ৰোৱা যেন মোলৈ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গক বৰ ভাল পায় লতিফুলে ৰেডিঅ' আৰু মোবাইলত গান শুনি শুনি মুখস্থ কৰিছে লতিফুলে জুবিন গাৰ্গৰ কেইবাটাও গীত মই আমাৰ এই জুবিন দাক মই বহুত ভাল পাওঁ তেখেতে বোলে হেৰি মানুহক বোলে বহুত সহায় সাহাৰ্য কৰে তাৰ গান মোৰ 99টা মোৰ মুখস্থ হৈ আছে যদি মোক জুবিন দাই যদি এই বিচাৰে মোক কেতিয়াবা বিচাৰিলে মোক পাব মই তেখেতকে মই বহুত ভাল পাওঁ গায়ক হিচাপত তাৰমানে মই তেখেতৰ গান আজি সৰুৰে পৰাই মই শুনিছোঁ আগতে ৰেডিঅ'ত শুনি শুনি মুখস্থ কৰিছিলোঁ এতিয়া যিহেতু নিজাকেই মই কিছুমান গান তাৰ ফাংচনতো গাওঁ এনেকুৱাকৈ জুবিন দাৰে গান গাওঁ আৰু তেখেতক মই বহুত তাৰমানে গানত ভাল পাওঁ জুবিন দাক ভাল লাগে তেখেতে বহুত খোলা মঞ্চৰ মানুহ যাতে যি কয় তাৰমানে আগতে কৈ দিয়ে আৰু তেখেতে কোনো জাতি নেখেলায় সি তেখেতে আমাৰ মানুহ বহুত ভাল পায় আৰু বহুত সাহস কৰে কেনেকৈ মানে আগতে ৰেডিঅ'ত মুখস্থ কৰিছিলোঁ ৰেডিঅ'ত শুনি শুনি তাৰে পিছতে এনেকৈ নতুনকৈ এটা মই হোম থিয়েটাৰ আনিছিলোঁ সেনেকৈ জুবিন দাৰে গান শুনাওঁতে শুনাওঁতে মই তেখেতৰে গান 99টা মোৰ মুখস্থ হৈ গৈছে আৰু হ'লেও মই একো সাহসো পোৱা নাই তাৰমানে বিকলাংগ হিচাপত 1000 টকা দিছিল সেই 1000 টকা মোৰ একোৱেই নহয় দুইজন পৰিয়াল নচলেই মোৰ পঞ্চায়তেও মোক কোনো গুৰুত্ব দিয়া নাই ঘৰৰ ওচৰতে আছে যিহেতু আমাৰ মামালৈ মই সাহসো বিচাৰিছোঁ যিহেতু প্ৰত্যেককে সহায় কৰে মোকো অলপমান সাহসো কৰিলে ভাল লাগে ভাল হয় আৰু পদ্মতমলা যিহেতু আমাৰে সৰু মামা তেওঁক আমি ভৰ্তিফালে যোগাযুক্ত কৰিছোঁ তেখেতেও যাতে মোক যাতে সহায় কৰে কৰিলে ভাল হয় আৰু এটা দিলে এনেকৈ মা ভাল হয় লতিফুলৰ বৰ হেঁপাহ অসমৰ হাৰ্টথ্ৰব জুবিন গাৰ্গক এবাৰ কাষৰ পৰা চুই চোৱা জুবিন গাৰ্গৰ লগত একেখন মঞ্চতে গীত গাবৰ হেঁপাহ লতিফুলৰ চৰকাৰৰ অভিলাষী আঁচনিৰ পৰা বঞ্চিত লতিফুল লতিফুল আজিও বঞ্চিত চৰকাৰৰ কেইবাখনো অভিলাষী আঁচনিৰ পৰা মাহিলী দিব্যাংগ পেঞ্চনৰ নামত 1000 টকাকৈ পায় লতিফুলে কিন্তু তাৰেই পৰিয়ালটো চলাটো বৰ অসুবিধা বুলি দুখ কৰে লতিফুলে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ডাঙৰ মামা আৰু নলবাৰীৰ বিধায়ক জয়ন্ত মল্ল বৰুৱাক সৰু মামা বুলি সম্বোধন লতিফুলৰ মই আমাৰ এই জুবিন দাক মই বহুত ভাল পাওঁ তেখেতে বোলে হেৰি মানুহক বোলে বহুত সহায় সাহাৰ্য কৰে তাৰ গান মোৰ 99টা মোৰ মুখস্থ হৈ আছে যদি মোক জুবিন দাই যদি এই বিচাৰে মোক কেতিয়াবা বিচাৰিলে মোক পাব মই তেখেতকে মই বহুত ভাল পাওঁ গায়ক হিচাপত তাৰমানে মই তেখেতৰ গান আজি সৰুৰে পৰাই মই শুনিছোঁ আগতে ৰেডিঅ'ত শুনি শুনি মুখস্থ কৰিছিলোঁ এতিয়া যিহেতু নিজাকেই মই কিছুমান গান তাৰ ফাংচনতো গাওঁ এনেকুৱাকৈ জুবিন দাৰে গান গাওঁ আৰু তেখেতক মই বহুত তাৰমানে গানত ভাল পাওঁ জুবিন দাক ভাল লাগে তেখেতে বহুত খোলা মঞ্চৰ মানুহ যাতে যি কয় তাৰমানে আগতে কৈ দিয়ে আৰু তেখেতে কোনো জাতি নেখেলায় সি তেখেতে আমাৰ মানুহ বহুত ভাল পায় আৰু বহুত সাহস কৰে কেনেকৈ মানে আগতে ৰেডিঅ'ত মুখস্থ কৰিছিলোঁ ৰেডিঅ'ত শুনি শুনি তাৰে পিছতে এনেকৈ নতুনকৈ এটা মই হোম থিয়েটাৰ আনিছিলোঁ সেনেকৈ জুবিন দাৰে গান শুনাওঁতে শুনাওঁতে মই তেখেতৰে গান 99টা মোৰ মুখস্থ হৈ গৈছে আৰু হ'লেও মই একো সাহসো পোৱা নাই তাৰমানে বিকলাংগ হিচাপত 1000 টকা দিছিল সেই 1000 টকা মোৰ একোৱেই নহয়
দুইজন পরিয়াল নচলেই মোর পঞ্চায়তেও মোক কোনো গুরুত্ব দিয়া নাই, ঘরের ওসরতে আছে, যেহেতু আমার মামা, মামালই মই সাহায্য বিচারিছো, যেহেতু প্রত্যেককে সহায় করে মোকো অল্পমান সাহায্য করলে ভাল লাগ ভাল হয় আর পদ্মতমলা যেহেতু আমার সরু মামা, আমি ভর্তি ফেলে সহযুক্ত করছো, তাহাতেও যাতে মোক যাতে সাহায্য করে করলে ভাল হয় আর আমরা দিলে এনেকি মা ভাল হয়। মুকালমুয়ার পৰা আজিজালীর রিপোর্ট, টিএনএল নিউজ। পার্সোনাল সে লেকর হোম, হর জরুরত কো মিলেগা লোন, তো হুয়া না, ইহি সহি লোন।